হয় মই এতিয়া উপস্থিত আছো বৰবজাৰ শিক্ষাখণ্ডৰ অন্তৰ্গত বিষডোবা সাতষষ্ঠি নং প্ৰাথমিক বিদ্যালয়ত মই উপস্থিত আছো। এই বিদ্যালয়খনত প্ৰায় সপ্তাহৰো অধিক দিন ধৰি এই বিদ্যালয়ত নাই এজনো শিক্ষক, শিক্ষকবিহীনভাৱে এই বিদ্যালয়খন চলি আছে। মই আহি এই বিদ্যালয়খনত উপস্থিত আছো আৰু আজি কোনো শিক্ষক নথকাৰ বাবে বিদ্যালয়খন বন্ধ থাকিব লগা হৈছে। প্ৰায় 165 জন ছাত্ৰ ছাত্ৰী এই বিদ্যালয়খনত অধ্যয়ন কৰি আছে, কিন্তু দীৰ্ঘদিন ধৰি এই স্কুলত এজন শিক্ষকে দি আছিল যদিও পাঠদান, তাৰ মাজতে এজন শিক্ষকৰ বেমাৰ হোৱাৰ বাবে তেওঁ ছুটি ল'ব লগা হৈছে। কিন্তু আজি প্ৰায় সপ্তাহৰ অধিক সময় ধৰি দিন ধৰি এই বিদ্যালয়ত এজনো শিক্ষক নাই। আজি এই বিদ্যালয়ত শিক্ষক নথকাৰ বাবে বিদ্যালয়খন এনেদৰে বন্ধ থাকিব লগা হৈছে। তাৰ বাবে অভিভাৱকসকলে চিন্তিত হৈ পৰিছে, ছাত্ৰ ছাত্ৰীসকলক লৈ যি শিক্ষা বিভাগে হেতালি খুলিছে এই কণ কণ ল'ৰা ছোৱালীক লৈ। যিহেতু দীৰ্ঘদিনৰ পৰা এই বিদ্যালয়ক লৈ যি অভিযোগ উত্থাপিত হৈ আছিল যে শিক্ষক নথকাৰ বাবে ছাত্ৰ ছাত্ৰীৰ অভিভাৱকসকলে শংকিত হৈ পৰিছে, তেওঁলোকৰ ভৱিষ্যতক লৈ চিন্তা হৈ পৰিছে। মই বিদ্যালয়খন সামগ্ৰিক মই পৰিৱেশ দেখাবলৈ মোৰ সহযোগী কেমেৰা পাৰ্চনে দেখুৱাই আছে। এয়া হ'ল বিষডোবা 703 নং প্ৰাথমিক বিদ্যালয়, এয়া হ'ল চিৰাং জিলাৰ বিজনী বৰবজাৰ শিক্ষাখণ্ডৰ অন্তৰ্গত বিষডোবা প্ৰাথমিক বিদ্যালয়ত মই যিহেতু উপস্থিত আছোঁ। ইয়াতে কিছু অভিভাৱক আছে, মই কথা পাতিম। এই বিদ্যালয়খনত এজনো শিক্ষক নাই, আজি শিক্ষক নথকাৰ বাবে এই বিদ্যালয়খন বন্ধ থাকিব লগা হৈছে। কি ক'ব, ইয়াত ইয়াৰ দুৰ্ভাগ্যজনক কি হ'ব পাৰে, ছাত্ৰ ছাত্ৰীৰ যি জীৱনক লৈ যি হেতালি খেলি আছে শিক্ষা বিভাগে, এই ক্ষেত্ৰত কি আহ্বান জনাব? হয়, আজি বহুদিন ধৰি স্কুলখন বন্ধ হৈ আছে, শিক্ষা হয়তো আমাৰ শিক্ষক নাই, দুটা শিক্ষক আৰু মিড ডে মিলো বন্ধ হৈ আছে, শিক্ষকো নাহে। হয়তো দুজন শিক্ষক, এজনে মিড ডে মিলৰ দায়িত্বত আছে কিন্তু বেলেগ স্কুলত ক্লাছটো বেলেগ স্কুলত কৰে, আনজনে হয়তো বেমাৰৰ কাৰণে তেওঁ ছুটি লৈছে। ছুটি লোৱাৰ মোটামুটি মই শুনামতে 15 দিনমান হ'ল, আজি 3.5 মাহৰ পৰা স্কুলখন বন্ধ হৈ আছে। গতিকে যদি চৰকাৰ মহোদয়ে আমাক স্কুলখনৰ ল'ৰা ছোৱালীৰ ভৱিষ্যত চিন্তা কৰি যদি শিক্ষক দিয়ে তেনেহ'লে আমি খুব সন্তুষ্টি হ'ম। আৰু আমাৰ বিষডোবা স্কুলৰ যিবিলাক শিক্ষক, সেই শিক্ষকখিনিয়ে আমাক নজনা কৰি মনে মনে, যিহেতু SNC বা কমিটি স্কুলৰ যি পৰিচালনা সমিতি বিভাগীয় বাৰান্দা বাৰান্দা ঘূৰি থাকিও এতিয়ালৈকে এজনো শিক্ষক দিবলৈ সক্ষম হোৱা নাই, এই ক্ষেত্ৰত কি ক'ব? স্কুল SNC কমিটি আছে, কমিটিয়ে অফিচলৈ বহুত ঘূৰা ঘূৰি কৰিছে শিক্ষক দিম বুলি কয়, কিন্তু আজিলৈকে শিক্ষক দিয়া নাই। গতিকে চৰকাৰক মই কৰ্জৰ অনুৰোধ জনাওঁ যাতে ল'ৰা ছোৱালীৰ ভৱিষ্যত চিন্তা কৰি চৰকাৰে যাতে আমাৰ বিষডোবা 603 নং বিষডোবা LP স্কুলত যাতে শিক্ষক দিয়ে, যাতে ল'ৰা ছোৱালীৰ ভৱিষ্যত ভাল হয়। আৰু দুজনী ছাত্ৰী আছে, মই ছাত্ৰীৰ পৰা কথা পাতিম, কি ক'ব, যিহেতু আজি তোমালোকৰ আজি স্কুল কি কাৰণত বন্ধ আছিল? এনেদৰে যিহেতু শিক্ষক নথকাৰ বাবে এই বিদ্যালয়খনৰ বন্ধ থাকিব লগা হৈছে। মোৰ যিহেতু সহযোগী কেমেৰাৰ ওচৰত মই বিদ্যালয়ৰ যি সামগ্ৰিক যি পৰিৱেশ দেখাবলৈ অনুৰোধ জনাম, আৰু অভিভাৱক আছে মই কথা পাতিম। তোমাৰ ওচৰলৈ আহিছোঁ, কি ক'ব, যিহেতু এই বিদ্যালয়খন যিহেতু বিদ্যালয়ত তোমালোকৰ যি ছাত্ৰ ল'ৰা ছোৱালী পঢ়ে, আজি বিদ্যালয়খন বন্ধ থাকিব লগা হৈছে, কি ক'ব? আমাক ভাল লাগে, শিক্ষক লাগে, চলাচল ভাল হ'ব লাগে, এইখানিয়ে আমাক শিক্ষক লাগে, এতিয়াই লাগে আমাক শিক্ষক। কিমান দিনৰ পৰা শিক্ষক? এতিয়া 15-16 দিনমান হ'ল শিক্ষক নাই, ছাত্ৰগিলা বেয়া হৈ আছে, পঢ়া শুনে নাই, ভাল থাকিলে খারাপ হৈ যায় আছে, আমাক এখন শিক্ষক লাগে। হয়, এনেদৰে ক'ব লাগিব যিহেতু এই বিদ্যালয়খনৰ যিহেতু দীৰ্ঘদিনীয়া যি শিক্ষক নথকাৰ যি অভিযোগ উত্থাপিত হৈ আহিছে বিদ্যালয়খনত, যি জিলাখনৰ শিক্ষা বিভাগৰ বাৰান্দা বাৰান্দা বিদ্যালয় সমিতিৰ যি পৰিচালনা সমিতিয়ে ঘূৰি আছে যদিও তেওঁলোকক কোনো শিক্ষক দিয়া নাই। তো আমি এই গাঁওখনৰ বিভিন্নজনৰ সৈতে কথা পাতি জানিব পাৰিছোঁ যে দিম বুলি কৈ কিন্তু এদিন দুদিন কৈ আজি প্ৰায় 15টা দিন উকলি গ'ল, এজনো শিক্ষক নাই, শিক্ষক নোহোৱাকৈ এই বিদ্যালয়খন চলি আছে। আৰু আজি এই বিদ্যালয়খনত বন্ধ হৈ আছে যদিও আমি হঠাৎ এই বিদ্যালয় এই গাঁওখনত আমি সোমোৱাৰ পিছতে আমাৰ এই ND24ৰ আমি আহি উপস্থিত হৈছোঁ এই বিদ্যালয়খনত, যে এই বিদ্যালয়খনত কি কাৰণে বন্ধ আছে। আমি যেতিয়া গাঁৱৰ লোকৰ সৈতে কথা পাতিলোঁ তেতিয়া তেওঁলোকৰ পৰা আমি জানিব পাৰিলোঁ প্ৰায় সপ্তাহৰ
অধিক 15 দিনৰ পৰা এজনো শিক্ষক নাই আৰু আজি শিক্ষক নথকাৰ বাবে এই বিদ্যালয়খন বন্ধ ৰাখিব লগা হৈছে পৰিচালনা সমিতিয়ে আৰু পৰিচালনা সমিতি বহুত দিনৰ পৰা যে শিক্ষকৰ বাবে দাবী জনাই আহিছে যদিও যি বৰবজাৰ শিক্ষাখণ্ড বিষয়া বা জিলা শিক্ষা বিভাগ বিষয়াসকলে শিক্ষক দিম বুলি কৈ আজিলৈকে এজনো শিক্ষক এই বিদ্যালয়খনত নিযুক্তি নিদিলে আৰু তাৰ বাবে প্ৰায় 165 জনকৈ ছাত্ৰ ছাত্ৰীক জীৱনক লৈ হেতালি খেলিছে শিক্ষা বিভাগে। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।